Dear students, welcome to my channel Easy English. ছাত্ৰ ছাত্ৰীসকল, আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকৰ একাদশ শ্ৰেণীৰ অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰৰ ইংৰাজীৰ পাঠ্যপুথি হৰ্ণবিলৰ প্ৰথমটি পাঠ। পাঠটি হৈছে দ্য পৰ্ট্ৰেইট অৱ এ লেডি। লেখক খুশৱন্ত সিং। খুশৱন্ত সিং ভাৰতীয় লেখকসকলৰ ভিতৰত এগৰাকী অন্যতম আগশাৰীৰ লেখক। তেখেত আছিল একাধাৰে এগৰাকী লেখক, সাংবাদিক, অধিবক্তা, কূটনীতিবিদ, ৰাজনীতিবিদ ইত্যাদি। এই পাঠটি দ্য পৰ্ট্ৰেইট অৱ এ লেডি। পৰ্ট্ৰেইট শব্দৰ অৰ্থ তোমালোকে হয়তো জানা। পৰ্ট্ৰেইট মানে হৈছে প্ৰতিচ্ছবি। আমি যে জুবিন গাৰ্গৰ প্ৰতিচ্ছবি আঁকো, মহাত্মা গান্ধী, বিষ্ণু ৰাভা সকলোৰে প্ৰতিচ্ছবি আঁকোতে নাআঁকো, যে যিখন ছবিত কাৰোবাৰ চেহেৰাটো হুবহু অবিকলভাৱে অংকন কৰা হয়, সেইটো হৈছে প্ৰতিচ্ছবি। ইংৰাজীত তাক পৰ্ট্ৰেইট বুলি কোৱা হয়। আৰু পৰ্ট্ৰেইট শব্দৰ আন এটা অৰ্থ হৈছে বৰ্ণনা। গতিকে ইয়াত কি বুলি কৈছে? দ্য পৰ্ট্ৰেইট অৱ এ লেডি। লেডি মানে গম পাইছা, নাৰী বা মহিলা। যে এগৰাকী নাৰী বা এগৰাকী মহিলাৰ পৰ্ট্ৰেইট, ছবি অংকন কৰা হৈছে। যিহেতু ইয়াত কোনো ছবি অঁকা নাই, ইয়াত আমি এখন ৰচনা পঢ়িব লাগিব। গতিকে আমি বুজি ল'ব লাগিব যে ইয়াত পৰ্ট্ৰেইট শব্দটোৱে বুজাইছে বৰ্ণনা, অৰ্থাৎ এগৰাকী নাৰীৰ বৰ্ণনা হৈছে এই লেখাটোৰ মূল বিষয়। গতিকে আমি যেতিয়া পাঠটো পঢ়িম, আমি এই সকলো কথা ভালদৰে বুজি পাম যে লেখকে ইয়াত কোনগৰাকী নাৰীৰ বিষয়ে বৰ্ণনা কৰিবলৈ গৈছে। এতিয়া আমি মূল পাঠটোলৈ আগবাঢ়িছোঁ। মাই গ্ৰেণ্ডমাদাৰ, লাইক এভৰিবডিজ গ্ৰেণ্ডমাদাৰ, ৱাজ এন অল্ড ওমেন। মাই গ্ৰেণ্ডমাদাৰ, লেখকে লেখাটোৰ আৰম্ভণিতে কি বুলি কৈছে? যে মোৰ আইতা। গ্ৰেণ্ডমাদাৰ মানেতো আইতা নহয় জানো? যে মোৰ আইতা কেনেকুৱা আছিল বুলি কৈছে? লাইক এভৰিবডিজ গ্ৰেণ্ডমাদাৰ, বাকী সকলোৰে আইতাকবিলাকৰ দৰে একেই আছিল। আৰু সেয়া কেনেকুৱা আছিল? ৱাজ এন অল্ড ওমেন। অল্ড মানে গম পাইছে বুঢ়া, ওমেন মানে হৈছে মহিলা। যে মোৰ আইতা কেনেকুৱা আছিল? যে আন বাকী সকলোৰে আইতাকৰ দৰে একেই আছিল। আৰু তেওঁ কেনেকুৱা আছিল? এগৰাকী বুঢ়ী মানুহ আছিল। She had been old and wrinkled for the 20 years that I had known her. She had been old. আইতা বুঢ়ী আছিল আৰু কেনেকুৱা আছিল? And wrinkled. wrinkled মানে হৈছে সুতুৰা পৰা। মানুহবোৰ যেতিয়া খুব বেছি বুঢ়া হৈ যায়, তেতিয়া ছালবিলাকত কি হয়? কিছুমান আঁচ পৰে নহয় জানো? আৰু সেই আঁচবোৰক আমি অসমীয়াত কি বুলি কওঁ? খাটি অসমীয়াত ক'লে সুতুৰা পৰা বুলি কওঁ। আৰু ইংৰাজীত সেই দাগবোৰক বা আঁচবোৰক কি বুলি কোৱা হয়? wrinkle. আৰু মোৰ আইতা কেনেকুৱা আছিল? যে বুঢ়ী আছিল আৰু ছালবোৰ কি আছিল? আইতাৰ মুখৰ ছালবোৰ বা গাৰ ছালবোৰ সুতুৰা পৰি গৈছিল। ফৰ দ্য 20 years that I had known her. যোৱা 20 বছৰ ধৰি মই আইতাক চিনি পাইছিলোঁ, আইতাক মই জানিছিলোঁ আৰু আইতাক মই একেদৰে দেখিছিলোঁ। আইতা কেনেকুৱা আছিল? বুঢ়ী আছিল আৰু ছালবোৰ সুতুৰা পৰা আছিল। পিপল ছেইড, মানুহে কয়, কি বুলি কয়? that she had once been young and pretty. মানুহবিলাকে কয় যে এসময়ত আইতা কেনেকুৱা আছিল? য়াং মানে গাভৰু আছিল, এণ্ড প্ৰীতি, প্ৰীতি মানে হৈছে ধুনীয়া। মানুহে কয়, কি বুলি কয়? যে আইতা এসময়ত কেনেকুৱা আছিল? গাভৰু আছিল আৰু দেখাত ধুনীয়া আছিল। এণ্ড হেড ইভেন হেড এ হাজবেণ্ড, আৰু আইতাৰ হেনো এজন কি আছিল? হাজবেণ্ডো আছিল। হাজবেণ্ড মানে হৈছে গিৰিয়েক, হয়নে? আৰু মানুহবিলাকে কি বুলি কয়? যে এসময়ত আইতা কেনেকুৱা আছিল? গাভৰু আছিল, ধুনীয়া আছিল আৰু আনকি আইতাৰ এজন গিৰিয়েকো আছিল। বাট ডেট ৱাজ হাৰ্ড টু বিলিভ। কিন্তু যদিও মানুহে কৈছিল, সেই কথাটো কি হৈছিল? বিলিভ। বিলিভ মানে হৈছে বিশ্বাস কৰা। বিশ্বাস কৰিবলৈ কি আছিল? হাৰ্ড। হাৰ্ড মানে হৈছে কঠিন। যদি মানুহবিলাকে কৈছিল যে এসময়ত আইতা গাভৰু আছিল, ধুনীয়া আছিল, আইতাৰ এজন হাজবেণ্ডো আছিল আনকি, এই কথাবোৰ কিন্তু যদিও মানুহবোৰে কৈছিল, বিশ্বাস কৰিবলৈ মই বৰ টান পাইছিলোঁ। মাই গ্ৰেণ্ডফাদাৰ্ছ পৰ্ট্ৰেইট হাং এবভ দ্য মেণ্টেল পিচ ইন দ্য ড্ৰয়িং ৰুম। আৰু আমাৰ ড্ৰয়িং ৰুমত যিটো মেণ্টেল পিচ আছে, মেণ্টেল পিচ মানে হৈছে যে তেতিয়া মানুহবিলাকৰ ঘৰত কি থাকে? ড্ৰয়িং ৰুমত এটা জুহাল থাকে, বা পাঞ্জাৱ, যিহেতু লেখকজন এজন পাঞ্জাবী লেখক আছিল আৰু তাত ঠাণ্ডা বহুত বেছি পৰে, আৰু গতিকে কি হয়? ড্ৰয়িং ৰুমত তাত এটা ফায়াৰ প্লেচ থাকে নহয় জানো? জুই ধৰা এটা জেগা থাকে, জুহাল থাকে, আৰু জুহালটোৰ ওপৰত কি কৰা হয়? এটা কাৰুকাৰ্য কৰা এটা ফাৰ্নিচাৰ নিচিনা এটা কভাৰ থাকে, সেইটো কি বুলি কোৱা হয়? মেণ্টেল পিচ। আৰু কি বুলি কৈছে তেওঁ? যে মাই গ্ৰেণ্ডফাদাৰ্ছ পৰ্ট্ৰেইট, মোৰ ককা দেউতাৰ এখন প্ৰতিচ্ছবি, পৰ্ট্ৰেইট কি হৈছিল? হাং এবভ দ্য মেণ্টেল পিচ, আৰু সেই মেণ্টেল পিচটোৰ ওপৰত হাং হৈ আছিল, ওলমি আছিল। আৰু যিবোৰ কঠিন শব্দ, তাৰ শব্দবিলাকৰ অৰ্থ তলত দিয়া আছে, তোমালোকে চাই ল'বা। যে হাং এবভ দ্য
mantelpiece in the drawing room. He wore a big turban. আৰু সেই প্ৰতিচ্ছবিখনত মই ককাক যিদৰে দেখিছিলোঁ, ককা দেখাত কেনেকুৱা আছিল, he wore a big turban. টাৰ্বান মানে হৈছে পাগুৰি। ককা এটা বিগ মানে ডাঙৰ, ককাৰ মূৰত কি আছিল, এটা ডাঙৰ পাগুৰি আছিল। এণ্ড লুজ ফিটিং ক্লথছ, আৰু ককাৰ ড্ৰেছযোৰ কেনেকুৱা আছিল, লুজ ফিটিং, ঢিলা কাপোৰ পিন্ধিছিল। হিজ লং হোৱাইট বিয়েৰ্ড মানে হৈছে দাড়ি, ককাৰ দীঘল বগা দাড়িবোৰে কি কৰিছিল, কভাৰ দ্য বেষ্ট পাৰ্ট অফ হিজ চেষ্ট মানে হৈছে বুকু। আৰু ককাৰ যিবিলাক দীঘল বগা দাড়ি আছিল, সেই বগা দীঘল দাড়িবিলাকে কি কৰিছিল, ককাৰ বুকুখনৰ অধিক অংশ কভাৰ কৰি ৰাখিছিল, অৰ্থাৎ ঢাকি ৰাখিছিল। এণ্ড হি লুকড এটলিষ্ট 100 years old. আৰু ককাক দেখাত এনেকুৱা লাগিছিল যেন ককাৰ বয়স কিমান আছিল, 100 বছৰমান আছিল। অৰ্থাৎ যিখন প্ৰতিচ্ছবি ককাৰ ওলমি আছিল মেণ্টেল পিচটোৰ ওপৰত, সেই প্ৰতিচ্ছবিখন দেখিলে এনেকুৱা লাগিছিল যেন ককা বয়স 100 বছৰমান হৈছিল, বহুত বেছি বুঢ়া আছিল তাৰমানে। হি ডিড নট লুক দ্য ছৰ্ট অফ পাৰ্চন হু উড হেভ এ ৱাইফ অৰ চিলড্ৰেন। আৰু ককাৰ ফটোখন দেখিলে কেতিয়াও এনেকুৱা লগা নাছিল যে ককাৰ কি থাকিব পাৰে, কোনোবা এজনী ঘনী বা পৰিবাৰ থাকিব পাৰে, বা তেওঁৰ ল'ৰা ছোৱালী থাকিব পাৰে, এনেকুৱা ধাৰণা মনলৈ অহা নাছিল। হি লুকড এজ ইফ হি কুড অনলি হেভ লটছ এণ্ড লটছ অফ গ্ৰেণ্ডচিলড্ৰেন। আৰু ককাক দেখিলে এনেকুৱা লাগে যেন ককাৰ বহুত নাতিপুতি থাকিব পাৰে, কিন্তু তেওঁৰ যে কোনোবা পৰিবাৰ থাকিব, তেওঁৰ কোনোবা ৱাইফ থাকিব, তেওঁৰ কোনোবা ল'ৰা ছোৱালী থাকিব, এইটো কিন্তু তেওঁক দেখি আমাৰ ধাৰণা হোৱা নাছিল বা মনলৈ অহা নাছিল। এজ ফৰ মাই গ্ৰেণ্ড মাদাৰ বিং য়াং এণ্ড প্ৰিটি, দ্য থট ৱাজ অলমষ্ট ৰিভল্টিং। আৰু ঠিক সেইদৰে মোৰ আইতা যে কি আছিল, মানুহে যে কয় যে তেওঁ গাভৰু আছিল, ধুনীয়া আছিল, এই ধাৰণাটো কেনেকুৱা লাগিছিল, দ্য থট ৱাজ অলমষ্ট ৰিভল্টিং। ৰিভল্টিং মানে হৈছে, একচুৱেলি ৰিভল্টিং শব্দটোৰ একজেক্ট অৰ্থটো হৈছে যে বিদ্ৰোহ কৰা, কিন্তু ইয়াত কি বুলি কৰা হৈছে যে মানি ল'ব নোৱাৰা। যে মানুহে যে কৈ থাকে যে আইতা ধুনীয়া আছিল, আইতা গাভৰু আছিল, আইতাৰ গিৰিয়েক আছিল, এই গোটেই কথাবোৰ একেবাৰে মানি ল'ব পৰা নাছিল, ৰিভল্টিং আছিল। She often told us of the games she used to play as a child. She often told us. আইতাই প্ৰায়ে আমাক কৈছিল, often মানে হৈছে প্ৰায়ে, আইতাই প্ৰায়ে আমাক কৈছিল of the games, সেই খেলবোৰৰ বিষয়ে, she used to play as a child. Child মানে হৈছে শিশু। আইতা যেতিয়া শিশু আছিল, আৰু শিশু হৈ থকা অৱস্থাত আইতাই যিবোৰ খেল খেলিছিল, সেই খেলবোৰৰ কথা আইতাই আমাক কৈছিল। That seemed quite absurd. Absurd মানে হৈছে অবান্তৰ, যিটো বাস্তৱত সম্ভৱ নহয় যেন লাগে, অবিশ্বাস্য, হয়নে? That seemed quite absurd. আৰু আইতাৰ সেই কথাবোৰ কেনেকুৱা আছিল, খুব অবান্তৰ যেন লাগিছিল, এণ্ড আনডিগনিফাইড অন হাৰ পাৰ্ট, আৰু অসন্মানজনক যেন লাগিছিল, আনডিগনিফাইড যেন লাগিছিল অন হাৰ পাৰ্ট। কাৰণ আইতা এজনী ইমান বুঢ়ী মানুহ আছিল, একেবাৰে বুঢ়ী আছিল, আৰু সেই বুঢ়ী মানুহজনে যেতিয়া তেওঁ শিশুকালত হোৱা বিভিন্ন খেল ধেমালিৰ কথা কৈছিল, আইতাৰ সেই পাৰ্চনেলিটিৰ লগত সেই দৃশ্যটো কি হৈছিল, তেখেত যে এসময়ত শিশু আছিল, এই যি বৰ্ণনা, সেই যি দৃশ্য, ই মেটচ হোৱা নাছিল। এণ্ড উই ট্ৰিটেড ইট লাইক দ্য ফেবলছ, আৰু আমি তাক কি হিচাপে গ্ৰহণ কৰিছিলোঁ, লাইক ফেবলছ। ফেবলছ মানে হৈছে সাধু কথা, অফ দ্য প্ৰফেটছ চি ইউজ টু টেল আছ। কিহৰ সাধু কথা, প্ৰফেট মানে হৈছে পয়গম্বৰ, ঈশ্বৰ প্ৰেৰিত দূত, বা আমি তাক সহজভাৱে ক'ব পাৰোঁ দেৱদূত। আৰু সেই আইতাই যে আমাক দেৱদূতৰ সাধু কৈছিল, সেই সাধুবোৰ মিছা আছিল যদিও আমি শুনি গৈছিলোঁ, ঠিক সেইদৰে আইতাৰ শৈশৱৰ যি কাহিনী আছিল, এইবোৰ কথাও আমি বিশ্বাস কৰা নাছিলোঁ, অবান্তৰ কথা বুলি আমি ভাবিছিলোঁ, কিন্তু হ'লেও আমি কি কৰিছিলোঁ, আমি শুনি গৈছিলোঁ। ঠিক আছে। She had always been short and fat and slightly bent. আইতা কেনেকুৱা আছিল বুলি কৈছে, short, চাপৰ আছিল, and fat, শকত আছিল, and slightly bent, সামান্য পৰিমাণে bent আছিল। bent মানে হৈছে বেকা বা কোজা। আইতাজনী কেনেকুৱা আছিল বুলি কৈছে, চাপৰ আছিল, শকত আছিল, আৰু সামান্য পৰিমাণে কোজা আছিল। Her face was a crisscross of wrinkles running from everywhere to everywhere. Her face, আইতাৰ মুখখন কেনেকুৱা আছিল, was a crisscross of wrinkles. আইতাৰ মুখখন ৰিংকলেৰে ভৰা আছিল, আৰু ৰিংকলছবিলাক কেনেকুৱা আছিল বুলি কৈছে, ক্ৰিছক্ৰছ, তাৰমানে অথালি পথালিকৈ আইতাৰ মুখত সেই ভাঁজবোৰ আছিল। ৰানিং ফ্ৰম এভৰিহুৱেৰ টু এভৰিহুৱেৰ, মুখখনৰ সকলো ফালে সেই ৰিংকলছবোৰ ভৰি আছিল। No, we were certain she had always been as we had known her. No, নহয়, we were certain, আমি এই কথাটো নিশ্চিত আছিলোঁ, certain আছিলোঁ যে she had always been as we had known her. আইতা সদায় এনেকুৱাই আছিল যেনেধৰণে আমি আইতাক দেখিছিলোঁ। এই মানুহবিলাকে যে ক'বলৈ লৈছিল যে আইতা এসময়ত ধুনীয়া আছিল, আইতা গাভৰু আছিল, আইতাৰ এজন হাজবেণ্ড আছিল, এই কথাবোৰ আমি বিশ্বাস কৰা নাছিলোঁ। আৰু আমি এই কথাটো নিশ্চিত আছিলোঁ যে আইতা সদায় এনেকুৱাই আছিল যেনেকুৱা আমি আইতাক দেখা পাইছিলোঁ। Old, so terribly old that she could
not have grown older. Old, আইতা কেনেকুৱা আছিল? বুঢ়ী আছিল। So terribly old, terribly মানে হৈছে অত্যন্ত, আইতা ইমান বেছি বুঢ়ী আছিল that she could not have grown older. মানুহৰ ইয়াতকৈ বেছি, আইতা ইয়াতকৈ বেছি আৰু বুঢ়া হ'ব নোৱাৰে। And had stayed at the same age for 20 years. আৰু যোৱা 20 বছৰ ধৰি, যি 20 বছৰ ধৰি আমি আইতাক দেখি আহিছোঁ, এই 20 বছৰ ধৰি আইতাৰ বয়স বঢ়া নাছিল। আইতা একে বয়সত আছিল, কাৰণ 20 বছৰ আগতে আমি আইতাক যিমান বুঢ়া দেখিছিলোঁ, আজিও আইতা কিমান আছিল, সিমানেই বুঢ়ী আছিল। গতিকে তেওঁলোকে কি বুলি কৈছে, লেখকে কি বুলি কৈছে যে আমি বিশ্বাস কৰিছিলোঁ যে যোৱা 20 বছৰত আৰু আইতা বুঢ়ী হোৱা নাছিল, আইতাৰ বয়স বঢ়া নাছিল, কাৰণ মানুহ আৰু ইয়াতকৈ বেছি বুঢ়া হ'ব নোৱাৰে। She could never have been pretty, but she was always beautiful. যদিও আইতা সুন্দৰী নাছিল, কিন্তু সঁচাকৈ আইতা কি আছিল? অত্যন্ত ধুনীয়া আছিল। She hobbled about the house in spotless white, with one hand resting on her waist to balance her stoop. আৰু আইতা কি কৰিছিল? She hobbled, hobbled মানে হৈছে লেঙেৰে খোজকাঢ়া, লেকেচিয়াই খোজকাঢ়া। About the house, আইতাই গোটেই ঘৰটো কি কৰিছিল? খুৰাই খুৰাই, লেকেচিয়াই খোজকাঢ়ি ফুৰিছিল। In spotless white, with one hand, with spotless white. আৰু আইতাৰ পোচাকযোৰ কেনেকুৱা আছিল? স্পটলেছ, একো দাগ নোহোৱাকৈ বগা আছিল। স্পটলেছ হোৱাইট, with one hand resting on her waist. waist মানে হৈছে কঁকাল। আৰু আইতাই যেতিয়া গোটেই ঘৰটো লেকেচিয়াই বা খুৰাই খুৰাই লেঙেৰাই খোজকাঢ়ি ফুৰিছিল, তেতিয়া কি হৈছিল? আইতাৰ এখন হাত ক'ত আছিলে? with one hand resting on her waist. আইতাৰ এখন হাত ক'ত ৰখাই থোৱা আছিল? আইতাৰ ৱেষ্ট মানে কঁকালত। to balance her stoop, আইতাই নিজৰ এই যে আইতা হালি থাকে, সেই হালি থকাৰ কাৰণে কি হৈছিল? আইতা খোজা আছিল, আৰু নিজৰ বেলেঞ্চটো ৰাখিবৰ কাৰণে আইতা কি কৰিছিল? এখন হাত কঁকালত ৰাখিছিল, এণ্ড দ্য আদাৰ টেলিং দ্য বিটছ অফ হাৰ ৰজেৰী। আৰু আনখন হাতেৰে কি কৰিছিল? আইতাৰ যিডাল ৰুদ্ৰাক্ষৰ মালা আছিল, সেই ৰুদ্ৰাক্ষৰ মালাডালৰ, ৰজাৰী মানে হৈছে ৰুদ্ৰাক্ষৰ মালা, আৰু ৰুদ্ৰাক্ষৰ মালাত যিবোৰ কৰি আছিল বা গুটি আছিল, সেই গুটিবোৰ আইতাই গণনা কৰি আছিল। হাৰ চিলভাৰ লক্স ৱেৰ scattered untidily over her pale puckered face. আৰু হাৰ চিলভাৰ লক্স, আইতাৰ বগা চুলিবোৰ, যিহেতু আইতা অত্যন্ত বুঢ়ী আছিল, আইতাৰ চুলিবোৰ পকি গৈছিল, আৰু আইতাৰ সেই বগা চুলিবোৰ কি হৈছিল? ৱেৰ স্কেটাৰ্ড, সিঁচৰতি হৈ আছিল, আনটাইডলি অভাৰ হাৰ পেল পাকাৰ্ড ফেচ। সেই যিবোৰ আইতাৰ বগা চুলি আছিল, সেই বগা চুলিবোৰ কি হৈছিল? মানে সিঁচৰতি হৈ আছিল ক'ত? অভাৰ হাৰ পেল পাকাৰ্ড ফেচ, আইতাৰ কোচ খাই যোৱা হেতা মুখখনৰ ওপৰত সেই বগা ৰঙৰ চুলিবোৰ, পকা চুলিবোৰ সিঁচৰতি হৈ আছিল। এণ্ড হাৰ লিপছ কনষ্টেণ্টলি মুভড ইন ইনঅডিবল প্ৰেয়াৰ। আৰু আইতাৰ লিপছ, আইতাৰ ওঠ দুটা কি হৈছিল? কনষ্টেণ্টলি মুভড, আইতাৰ ওঠ দুটা অনবৰত মুভ হৈ আছিল, লৰি আছিল, ইনঅডিবল প্ৰেয়াৰ। ইনঅডিবল মানে অস্পষ্ট, যিটো ভালদৰে শুনা নাযায়। ইনঅডিবল প্ৰেয়াৰ মানে হৈছে প্ৰাৰ্থনা। আইতাই কি কৰিছিল? এখন হাতে আইতাই নিজৰ কঁকালত ৰাখিছিল, আৰু আনখন হাতেৰে আইতাই ৰুদ্ৰাক্ষৰ মালাবোৰ গণনা কৰি আছিল, আৰু তেওঁ মুখত কি দেখিবলৈ পোৱা গৈছিল? যে তেওঁ ওঠ দুখন লৰি আছিল, আৰু অস্পষ্টভাৱে তেওঁ প্ৰাৰ্থনা কৰি আছিল। য়েছ, শ্বি ৱাজ বিউটিফুল। হয়, আইতা ধুনীয়া আছিল। শ্বি ৱাজ লাইক উইণ্টাৰ লেণ্ডস্কেপ ইন দ্য মাউণ্টেইনছ। আইতাৰ সেই যি সৌন্দৰ্য আছিল, সেই সৌন্দৰ্য কেনেকুৱা আছিল বুলি কৈছে লেখকে? শ্বি ৱাজ লাইক দ্য উইণ্টাৰ লেণ্ডস্কেপ ইন দ্য মাউণ্টেইনছ। মাউণ্টেইনছ মানে হৈছে পৰ্বত। আইতাৰ সেই সৌন্দৰ্য কেনেকুৱা আছিল বুলি কৈছে? পৰ্বতৰ, উইণ্টাৰ লেণ্ডস্কেপ। পৰ্বতটো যেতিয়া শীতকালত পৰ্বতটো যেনেকুৱা হৈ পৰে, শীতকালত কি হয়? পৰ্বতবোৰ বৰফে আৱৰি ধৰে, নহয় জানো? আৰু বগা হৈ পৰে, বৰফৰ ৰং বগা। গতিকে আইতাৰ যে বগা সাজ পিন্ধি আছিল, আইতা দেখিবলৈ ইমান ধুনীয়া আছিল যে আইতা কেনেকুৱা দেখা গৈছিল? যে শীতকালৰ পৰ্বতটোৰ দৰে দেখা গৈছিল। এন এক্সপেন্স অফ পিয়ৰ হোৱাইট চেৰেনিটি, আৰু এন এক্সপেন্স অফ পিয়ৰ হোৱাইট চেৰেনিটি, আইতাৰ খুব বগা আৰু পবিত্ৰ যেন লাগিছিল। ব্ৰিথিং পিচ এণ্ড কণ্টেণ্টমেণ্ট, আৰু আইতাৰ উশাহত কি ওলাইছিল বুলি কৈছে? পিচ, শান্তি, আৰু কণ্টেণ্টমেণ্ট মানে সন্তুষ্টি। আইতা যি ব্যক্তিত্ব, তাত কি দেখা গৈছিল? আইতাক দেখা তেনেকুৱা লাগিছিল যেন আইতা শীতকালৰ সেই পৰ্বতটোৰ দৰে ধুনীয়া আছিল, আৰু আইতাৰ যি ব্যক্তিত্ব, তাত কি দেখিবলৈ পোৱা গৈছিল? এটা প্ৰশান্তি দেখিবলৈ পোৱা গৈছিল, আৰু আইতাৰ যে উশাহত কি ওলাইছিল? মাত্ৰ শান্তি আৰু সন্তুষ্টি। আইতা কোনো বিষয়ক লৈ অসন্তুষ্ট নাছিল। মাই গ্ৰেণ্ডমাদাৰ এণ্ড আই ৱেৰ গুড ফ্ৰেণ্ডছ। মোৰ আইতা আৰু মই গুড ফ্ৰেণ্ডছ আছিলোঁ, ভাল বন্ধু আছিলোঁ। সাধাৰণতে কি হয়? নাতি ল'ৰা আৰু ককা আইতাৰ মাজত সম্পৰ্কটো বৰ
সুন্দৰ হয় মৰমৰ হয় নহয় জানো আৰু সেইকাৰণে কি বুলি কৈছে লেখকে যে তেখেতৰ আইতাকৰ লগত সম্পৰ্কটো বৰ ধুনীয়া আছিল মাই পেৰেণ্টছ লেফ্ট মি পেৰেণ্টছ মানে হৈছে মাক দেউতাক মোৰ মা দেউতাই মোক এৰি থৈ গৈছিল উইথ হাৰ আইতাৰ সৈতে when they went to live in the city city মানে হৈছে মহানগৰ যেতিয়া মোৰ মা দেউতাই মহানগৰত বাস কৰিবৰ বাবে গুচি গৈছিল আৰু তেতিয়া কি হৈছিল মোক আইতাৰ লগত থৈ যোৱা হৈছিল and we were constantly together আৰু তেতিয়াৰ পৰা নিৰন্তৰ একেৰাহে আইতা আৰু মই টুগেডাৰ একেলগে আছিলোঁ she used to wake me up in the morning আইতাই মোক কি কৰিছিল ৰাতিপুৱা wake me up wake up মানে হৈছে শুৱাৰ পৰা উঠা নহয় জানো so wake me up in the morning আইতাই মোক সদায় ৰাতিপুৱা শুৱাৰ পৰা উঠাই দিছিল and get me ready for school আৰু মোক স্কুলৰ বাবে ৰেডি কৰি দিছিল অৰ্থাৎ সাজু কৰি তুলিছিল she said her morning prayer in a monotonous sing song আৰু আইতাই কি কৰিছিল সদায় ৰাতিপুৱা মৰ্নিং প্ৰেয়াৰ কৰিছিল প্ৰেয়াৰ মানে হৈছে প্ৰাৰ্থনা আৰু সেই প্ৰাৰ্থনাটো কেনেকুৱা আছিল in a monotonous sing song monotonous মানে হৈছে একঘেয়া একেসুৰীয়া sing song মানে হৈছে গীতৰ যিটো সুৰ আৰু আইতাই কি কৰিছিল তাৰমানে সদায় ৰাতিপুৱা একেখিনি প্ৰাৰ্থনাকে একেটা সুৰত একেদৰে সদায় গাইছিল আৰু সেই প্ৰাৰ্থনাটো কেতিয়া গাইছিল বুলি কৈছে while she bathed and dressed me যেতিয়া আইতাই মোক বাথ মানে হৈছে গা ধোৱা যেতিয়া আইতাই মোক ৰাতিপুৱা গা ধুৱাই দিছিল and dressed me যেতিয়া আইতাই মোক স্কুললৈ যাবৰ কাৰণে কাপোৰ কানি পিন্ধাই দিছিল ইউনিফৰ্ম পিন্ধাই দিছিল সেইখিনি সময়ত আইতাই কি কৰিছিল সদায় এই প্ৰাৰ্থনা একেখিনি প্ৰাৰ্থনা একেদৰে সদায় ৰাতিপুৱা গাইছিল আৰু সেইটো আইতাই কি কৰিছিল ইন দা হোপ আইতাই আশা কৰিছিল বা আইতাৰ এটা আশা আছিল that I would listen মানে হৈছে শুনা যে আইতাই কি আশা কৰিছিল যে মই আইতাৰ পৰা সদায় প্ৰাৰ্থনাটো শুনিম and get to know it by heart আৰু মই মুখস্থ কৰি পেলাম I listened মই শুনিছিলোঁ আইতাই যে প্ৰাৰ্থনা গাইছিল সদায় ৰাতিপুৱা আইতাৰ প্ৰাৰ্থনাটো মই সদায় শুনিছিলোঁ কাৰণ I loved her voice কাৰণ আইতাৰ যিটো ভইচ আছিল আইতাৰ যিটো মাত আছিল আইতাৰ কণ্ঠ আছিল এই কণ্ঠটো মই ভাল পাইছিলোঁ আইতাৰ কণ্ঠটো বৰ ধুনীয়া আছিল আৰু আইতাৰ কণ্ঠত সেই প্ৰাৰ্থনাটো শুনি মই ভাল পাইছিলোঁ আৰু সেইবাবে মই আইতাই গোৱা প্ৰাৰ্থনা মই সদায় ৰাতিপুৱা শুনিছিলোঁ but never bothered to learn it learn মানে হৈছে শিকা কিন্তু মই কেতিয়াও আইতাই গোৱা প্ৰাৰ্থনাখিনি শিকিবৰ কাৰণে কোনো আগ্ৰহ কৰা নাছিলোঁ then she would fetch me wooden slate which she had already washed and plastered with yellow chalk আৰু তাৰপিছত আইতাই কি কৰিছিল she would fetch মানে হৈছে লৈ আনা তাৰপিছত আইতাই লৈ আহিছিল কি লৈ আহিছিল my wooden slate মোৰ কাঠৰ স্লেটখন আগতে এতিয়াৰ দৰে বহি কলম বা এই কপি এইবিলাক নাছিলে তেতিয়া কি হৈছিল আমিও লিখিছিলোঁ সেইদৰে যে স্লেটত লিখা হৈছিল নহয় জানো আৰু আইতাই কি কৰিছিল যেতিয়া মোক ড্ৰেছ পাতি কৰাই দিছিল গা ধুৱাই দিছিল তাৰপিছত আইতাই মোৰ কাৰণে কি লৈ আহিছিল সেই কাঠৰ স্লেটখন লৈ আহিছিল স্কুল যাবৰ কাৰণে which she had already washed মানে হৈছে ধুই পেলোৱা আৰু স্লেটখন আইতাই ইতিমধ্যে আগতেই ধুই থৈছিল and plastered with yellow chalk আৰু হালধীয়া ৰঙৰ চক পেঞ্চিলেৰে বান্ধি থোৱা আছিল a tiny earthen ink pot and a red pen আৰু তাৰ লগত আইতাই কি বান্ধি দিছিল a tiny earthen ink pot তেতিয়া বল পেন নাছিল তেতিয়া কি আছিল আমাৰ চিয়াহীৰ এটা বটলত আমি লৈ যাবলগীয়া হৈছিল এইটো চিয়াহী দোৱাত বুলি কয় আৰু আইতাই কি বান্ধি দিছিল মোৰ লগত a tiny এটা সৰু মাটিৰ চিয়াহীৰ নিয়া পাত্ৰ and a red pen আৰু এটা ৰঙা ৰঙৰ কলম tie them all in a bundle এই গুটেখিনি এটা বান্ডিল কৰি আইতাই বান্ধি দিছিল and hand it to me আৰু মোৰ হাতত তুলি দিছিল after a breakfast of a thick stale chapati after a breakfast মানে গম পাইছা পুৱাৰ আহাৰ নহয় জানো ৰাতিপুৱা আহাৰ কিহেৰে খাইছিলোঁ of a thick stale chapati মানে হৈছে ৰুটি ঠিক মানে হৈছে ডাঠ stale মানে হৈছে বাহি খাদ্য গম পাইছা যে আগদিনাখন ৰাতিয়ে বনাই থোৱা খাদ্যটো বাহি খাদ্য বুলি কয় আৰু আইতাই কি কৰিছিল আগদিনাখন ৰাতিয়ে বনাই থোৱা ঠেক ৰুটি ঠেক মানে কি হ'ব ঠেক নহয় ঠিক ডাঠ ৰুটি আইতাই আমাক খাবলৈ দিছিল with a little butter and sugar spread on it spread মানে হৈছে ছটিয়াই দিয়া আৰু সেই ৰুটিখনৰ ওপৰত আইতাই কি দিছিল অকণমান বাটাৰ আৰু অলপ চেনি ছটিয়াই দিছিল we went to school আৰু তাৰপিছত আমি সেইদৰে ব্ৰেকফাষ্ট কৰি আমি স্কুললৈ ওলাই গৈছিলোঁ she carried several stale chapatis আৰু যেতিয়া আমি স্কুললৈ গৈছিলোঁ she carried আইতাই কঢ়িয়াই নিছিল several stale chapatis কেইবাটাও এনেকুৱা বাহি ৰুটি আইতাই লগত লৈ গৈছিল with her for the village dogs আৰু সেই ৰুটিবিলাক কাৰ কাৰণে লৈ গৈছিল for the village dogs গাঁৱৰ যিবিলাক কুকুৰ আছিল বাটত ঘূৰি ফুৰা কুকুৰ যিবিলাক আছিল সেই কুকুৰবিলাকৰ বাবে আইতাই কেইবাখনো বাহি ৰুটি হাতত লৈ গৈছিল ইয়াৰ অৰ্থ আমি এতিয়া বুজি পাইছোঁ যে আইতাৰ জীৱ জন্তুৰ প্ৰতিও যথেষ্ট মৰম আছিল নহয় জানো
মাই গ্ৰেণ্ডমাদাৰ অলৱেজ ৱেণ্ট টু স্কুল উইথ মি। মোৰ আইতা সদায় মোৰ সৈতে স্কুললৈ গৈছিল। বিকজ কাৰণ দ্য স্কুল ৱাজ এটেচড টু দ্য টেম্পল। স্কুলখন কাৰ সৈতে এটেচ মানে হৈছে সংলগ্ন হৈ থকা, টেম্পল মানে হৈছে মন্দিৰ। যে স্কুলখনৰ সৈতে মন্দিৰটো সংলগ্ন হৈ আছিল, অৰ্থাৎ একেলগে আছিল, আৰু সেইবাবে কি হৈছিল, আইতা মোৰ সৈতে সদায় স্কুললৈ গৈছিল। দ্য প্ৰিষ্ট টট আছ দ্য এলফাবেট। দ্য প্ৰিষ্ট মানে হৈছে পুৰোহিত, আৰু তাত যিটো মন্দিৰ আছিল সেই মন্দিৰৰ পুৰোহিতজনে আমাক কি শিকাইছিল বা কি পঢ়াইছিল, আছ দ্য এলফাবেট, আমাক এলফাবেট পঢ়াইছিল, অ আ ক খ ABCD এইবিলাক পঢ়াইছিল। এণ্ড দ্য মৰ্ণিং প্ৰেয়াৰ, আৰু তেওঁ আমাক ৰাতিপুৱাৰ প্ৰাৰ্থনাটো শিকাইছিল। হোৱাইল দ্য চিলড্ৰেন ছেট ইন দ্য ৰ'জ অন আইডাৰ ছাইড অফ দ্য বাৰাণ্ডা। আৰু যেতিয়া কি হৈছিল, হোৱাইল দ্য চিলড্ৰেন, যেতিয়া ল'ৰা ছোৱালীবোৰে ছেট ইন ৰ'জ মানে হৈছে শাৰী পাতি থকা, যে যেতিয়া ছাত্ৰ ছাত্ৰীবিলাকে বা ল'ৰা ছোৱালীবোৰে শাৰী পাতি বহিছিল, ক'ত বহিছিল, অন আইডাৰ ছাইড অফ দ্য বাৰাণ্ডা, যিখন মন্দিৰৰ স্কুলৰ বাৰাণ্ডা আছিল, বাৰাণ্ডাৰ দুয়োফালে কি হৈছিল, ল'ৰা ছোৱালীবিলাকে শাৰী পাতি বহিছিল। ছিংগিং দ্য এলফাবেট, আৰু সিহঁতে তাত বহি পেলাই কি কৰিছিল, এলফাবেট পঢ়িছিল। অৰ দ্য প্ৰেয়াৰ ইন দ্য কোৰাছ, ইন এ কোৰাছ, আৰু সিহঁতে এলফাবেট পঢ়িছিল, নহ'লে সিহঁতে যিটো প্ৰাৰ্থনা শিকাইছিল পুৰোহিতে, সেই প্ৰাৰ্থনাটো সিহঁতে গাইছিল ইন এ কোৰাছ। কোৰাছ মানে সমস্তৰে সমবেতভাৱে একেলগে। মাই গ্ৰেণ্ডমাদাৰ ছেট ইনচাইড ৰিডিং দ্য স্ক্ৰিপচাৰ্ছ, আৰু যেতিয়া আমি বা আমাৰ ল'ৰা ছোৱালীবিলাকে কি কৰিছিল, বাহিৰত বহি এলফাবেট পঢ়িছিল বা প্ৰাৰ্থনা গাইছিল, আৰু তেতিয়া আইতাই কি কৰিছিল, মাই গ্ৰেণ্ডমাদাৰ ছেট ইনচাইড, মন্দিৰৰ ভিতৰত বহি লৈছিল, ৰিডিং দ্য স্ক্ৰিপচাৰ্ছ। স্ক্ৰিপচাৰ্ছ মানে হৈছে পুথিপাঁজি বা ধৰ্মীয় গ্ৰন্থ, আৰু আইতাই মন্দিৰৰ ভিতৰত বহি পেলাই কি কৰিছিল, পুথিপাঁজি পঢ়িছিল। ৱেন উই হেড বথ ফিনিছড, আৰু যেতিয়া আমাৰ দুইজনৰ শেষ হৈছিল, আইতাৰ পুথি পঢ়া শেষ হৈছিল আৰু মোৰ স্কুল শেষ হৈছিল, আৰু তেতিয়া কি হৈছিল, উই উড ৱাক বেক টুগেডাৰ, আমি ৱাক মানে হৈছে খোজকঢ়া জানাই, উই উড ৱাক বেক টুগেডাৰ, আমি দুয়োজনে, টুগেডাৰ মানে একেলগে, আমি একেলগে ঘৰলৈ উভতি আহিছিলোঁ। দিছ টাইম, আৰু এই সময়ত কি হৈছিল, দ্য ভিলেজ ডগছ উড মিট আছ এট দ্য টেম্পল ড'ৰ। ড'ৰ মানে গম পাইছা, দুৱাৰ বা দুৱাৰমুখ। আৰু কি হৈছিল, আমি যেতিয়া ঘৰলৈ বুলি ওলাই আহিছিলোঁ, উভতি আহিছিলোঁ স্কুলৰ পৰা, তেতিয়া মন্দিৰৰ যি দুৱাৰ আছিল, মন্দিৰৰ দুৱাৰতে আমাক কোনে লগ পাইছিল, বাটৰ কুকুৰবোৰে আমাক লগ পাইছিল। দে ফ'ল'ড আছ টু আৱাৰ হোম, আৰু দে ফ'ল' মানে হৈছে পিছে পিছে অহা, আৰু কুকুৰবিলাকে আমাৰ পিছে পিছে আহিছিল টু আৱাৰ হোম, আমাৰ ঘৰলৈকে সিহঁতে আমাৰ পিছে পিছে আহিছিল। গ্ৰাউলিং এণ্ড ফাইটিং, গ্ৰাউলিং মানে হৈছে গেঙনি মৰা বা গেঙেৰুৱা, আৰু ফাইটিং মানে জানাই যুঁজ কৰা, আৰু সিহঁতে কি কৰিছিল, নিজৰ মাজতে গেঙনি মাৰি আহিছিল আৰু যুদ্ধ কৰি আহিছিল বা যুঁজি আহিছিল, কাজিয়া কৰি আহিছিল, উইথ ইচ আদাৰ ফৰ দ্য চাপাটিজ উই থ্ৰিউ টু ডেম। এই আমি যে ঘূৰি আহোঁতে সিহঁতলৈ আমি ৰুটিৰ টুকুৰাবোৰ দলিয়াই আহিছিলোঁ, আৰু আমি যেতিয়া সেই ৰুটিৰ টুকুৰাবোৰ দলিয়াই থৈ আহিছিলোঁ, সেই ৰুটিৰ টুকুৰাবোৰৰ বাবে কুকুৰবিলাকে নিজৰ মাজতে কাজিয়া কৰি চিঞৰ বাখৰ কৰি সিহঁতে আমাৰ ঘৰলৈকে আমাৰ পিছে পিছে আহি আছিল। ৱেন মাই পেৰেণ্টছ ৱেৰ কমফৰ্টেবলি ছেটেলড ইন দ্য চিটি, ৱেন মাই পেৰেণ্টছ, আৰু যেতিয়া মোৰ মা দেউতা কি হৈছিল, ৱেৰ কমফৰ্টেবলি ছেটেলড, যেতিয়া খুব আৰামকৈ ধুনীয়াকৈ তেওঁলোকে ছেটেল হ'ল ইন দ্য চিটি, চহৰত যেতিয়া তেওঁলোক খুব ভালকৈ সংস্থাপিত হ'ল, তেতিয়া কি হ'ল, দে চেণ্ট ফৰ আছ, সিহঁতে আমাক চহৰলৈ মাতি পঠিয়ালে। ডেট ৱাজ এ টাৰ্ণিং পইণ্ট ইন আৱাৰ ফ্ৰেণ্ডশ্বিপ, আৰু এই যে মা দেউতাই আমাক চহৰলৈ মাতি পঠিয়ালে, সেইটোৱে আছিল আইতা আৰু মোৰ মাজত যিটো ফ্ৰেণ্ডশ্বিপ আছিল, সেই ফ্ৰেণ্ডশ্বিপৰ এটা টাৰ্ণিং পইণ্ট, অৰ্থাৎ আইতা আৰু মোৰ মাজৰ যি সম্পৰ্ক আছিল, সেই সম্পৰ্কৰ এটা নতুন মূৰ ল'বলৈ আৰম্ভ কৰিছিল। অলদো, যদিও উই শ্বেয়াৰ দ্য ছেইম ৰুম, যদিও আইতা আৰু মই একেটা ৰুমেই শ্বেয়াৰ কৰিছিলোঁ, আইতা মই একেটা ৰুমতে আছিলোঁ। মাই গ্ৰেণ্ডমাদাৰ ন' লংগাৰ কেম টু স্কুল উইথ মি, কিন্তু মোৰ আইতা মোৰ সৈতে আৰু স্কুললৈ যোৱা নাছিল। আই ইউজ টু গ' টু এন ইংলিছ স্কুল, চহৰলৈ যোৱাৰ পিছত কি হৈছিল, আই ইউজ টু গ' টু এন ইংলিছ স্কুল, মই এখন ইংলিছ স্কুললৈ যাবলৈ আৰম্ভ কৰিছিলোঁ। ইন এ মটৰ বাছ, আৰু মই স্কুললৈ কিহত গৈছিলোঁ, মই বাছত গৈছিলোঁ। দেয়াৰ ৱেৰ ন' ডগছ ইন দ্য ষ্ট্ৰীটছ, আৰু যিহেতু মই বাছত গৈছিলোঁ, আমি বাটত কোনো কুকুৰ লগ পোৱা নাছিলোঁ, গাঁৱত লগ পোৱাৰ দৰে আমি চহৰত বাটত সেইদৰে কোনো কুকুৰ লগ পোৱা নাছিলোঁ। এণ্ড চি টুক টু ফিডিং স্পেৰ'জ ইন দ্য কোৰ্ট য়াৰ্ড অফ আৱাৰ চিটি হাউচ, আৰু তেতিয়া যিহেতু কুকুৰ আমি লগ পোৱা নাছিলোঁ, আইতাই কুকুৰ পোৱা নাছিল, গতিকে এইবাৰ আইতাই কি কৰিবলৈ ল'লে, চি টুক টু ফিডিং, আইতাই এবাৰ কাক খুৱাবলৈ ল'লে, স্পেৰ'জ, স্পেৰ' মানে হৈছে ঘনচিৰিকা চৰাই, এইবাৰ আইতাই কি কৰিলে, ঘনচিৰিকা চৰাইবিলাকক আহাৰ খুৱাবলৈ আৰম্ভ কৰিলে। ইন দ্য কোৰ্ট য়াৰ্ড, আৰু ক'ত খুৱাইছিলে, ইন দ্য কোৰ্ট য়াৰ্ড মানে হৈছে চোতাল অৱ আৱাৰ চিটি হাউচ, চহৰত আমাৰ যিটো ঘৰ আছিলে, সেই ঘৰৰ চোতালত বহি আইতাই এবাৰ কি কৰিলে, কুকুৰৰ পৰিৱৰ্তে ঘনচিৰিকা চৰাইক আহাৰ খুৱাবলৈ আৰম্ভ কৰিলে। এজ দ্য ইয়েৰ্ছ ৰ'ল্ড বাই,
ৰ'লটো পাই মানে হৈছে বাগৰি যোৱা যিমানেই বছৰবোৰ বাগৰি গৈছিল উই চ' লেছ অফ ইচ আদাৰ আমি আইতা আৰু মই এজনে আনজনক কমকৈ দেখা পাবলৈ লৈছিলোঁ ফৰ চাম টাইম কেতিয়াবা কেতিয়াবা কি হৈছিল চি কণ্টিনিউ টু ৱেক মি আপ আইতাই মোক জগাই দিছিল এণ্ড গেট মি ৰেডি ফৰ স্কুল আৰু মোক স্কুলৰ বাবে সাজু কৰি দিছিল হুৱেন আই কেম বেক যেতিয়া মই স্কুলৰ পৰা উভতি আহিছিলোঁ চি উড আস্ক মি আইতাই মোক সুধিছিল কি সুধিছিল হোৱাট দ্য টিচাৰ হেড টট মি শিক্ষকে স্কুলত মোক কি পঢ়ালে কি শিকালে আইতাই মোক সুধিছিল আই উড টেল হাৰ ইংলিছ ৱৰ্ডছ আৰু যেতিয়া মোক আইতাই সুধিছিল যে স্কুলত কি পঢ়ালে তেতিয়া মই কি কৰিছিলোঁ আইতাক কিছুমান ইংৰাজী শব্দ কৈছিলোঁ যিহেতু মই ইংৰাজী মাধ্যমৰ স্কুলত পঢ়িছিলোঁ গতিকে আইতাই সুধিলে মই কিছুমান ইংৰাজী শব্দ কৈছিলোঁ এণ্ড লিটিল থিংছ অফ ৱেষ্টাৰ্ণ চায়েন্স পশ্চিমীয়া বিজ্ঞানৰ কিছুমান সৰু সৰু কথা এণ্ড লাৰ্ণিং আৰু শিক্ষণৰ বিষয়ে দ্য ল অফ গ্ৰেভিটি মানে হৈছে তোমাৰ মধ্যাকৰ্ষণ আৰ্কিমিডিছ প্ৰিন্সিপল আৰ্কিমিডিছৰ থিয়ৰী দ্য ৱৰ্ল্ড বিং ৰাউণ্ড এটচেট্ৰা পৃথিৱীখন ঘূৰণীয়া যিবিলাক মই স্কুলত পঢ়িছিলোঁ এইবিলাক কথা মই আইতাক কৈছিলোঁ দিছ মেড হাৰ আনহেপী আৰু আইতাই যেতিয়া মোৰ মুখত এইবোৰ কথা শুনিছিল দিছ মেড হাৰ আনহেপী এই কথাবিলাকে আইতাক আনহেপী কৰি তুলিছিল অৰ্থাৎ অসুখী কৰি তুলিছিল চি কুড নট হেল্প মি উইথ মাই লেচনছ আইতাই মোক সহায় কৰিব পৰা নাছিল উইথ মাই লেচনছ এতিয়া আৰু মোক আইতাই পঢ়া শুনাত কোনো ধৰণৰ সহায় কৰি দিব পৰা নাছিল She did not believe in the things they taught at the English school. She did not believe, আইতাই বিশ্বাস কৰা নাছিল in the things সেই কথাবিলাকৰ ওপৰত সেই বস্তুবিলাকৰ ওপৰত they taught at the English school. ইংলিছ স্কুলত যিবোৰ কথা শিকাইছিল এইবোৰ কথা আইতাই বিশ্বাস কৰা নাছিল and was distressed আৰু আইতা ডিষ্ট্ৰেছ হৈছিল হতাশ হৈছিল কিয় that there was no teaching about God and scriptures কিয়নো তাত কিহৰ বিষয়ে পঢ়োৱা হোৱা নাছিল এবাউট গড এণ্ড দ্য স্ক্ৰিপচাৰ্ছ ভগৱান বা ধৰ্মীয় পুথিপাঁজি সন্দৰ্ভত স্কুলত একো কথা পঢ়োৱা নাছিল আৰু এই কথাটোৱে আইতাক খুব অসুখী কৰি তুলিছিল ওৱান ডে এদিন কি হ'ল আই এনাউন্সড মই স্কুলৰ পৰা আহি ঘোষণা কৰিলোঁ ডেট উই ৱেৰ বিং গিভেন মিউজিক লেচনছ যে আমাক স্কুলত কি শিকোৱা হৈছে মিউজিক শিকোৱা হৈছে সংগীত শিকোৱা হৈছে বুলি এদিন আহি আইতাক ক'লোহি চি ৱাজ ভেৰি ডিষ্টাৰ্বড আৰু এই কথাটো আইতাক বহুত বেছি ডিষ্টাৰ্ব কৰিছিল অশান্তি দিছিল টু হাৰ আইতাৰ মতে মিউজিক হেড লিউড এছ'চিয়েশ্যনছ লিউড মানে হৈছে অশ্লীল আইতাৰ মতে সংগীত হৈছে এটা অশ্লীল বস্তু ভাল নাছিল আইতাৰ দৃষ্টিভংগীৰ সংগীতটো খুব বেয়া বস্তু আছিল আৰু আইতাই ভাবিছিল যে সংগীতটো অত্যন্ত অশ্লীল হয় ইট ৱাজ দ্য মন'পলি ই একাধিপত্য হয় কিহৰ অফ হাৰলজ মানে খুব অসৎ প্ৰজাতিৰ মানুহ বেয়া অৰ্থ বুজাই বৰ এণ্ড দ্য বেগাৰ্ছ আৰু ভিক্ষাৰীৰ এইবিলাক মানুহৰহে বস্তু ভাল মানুহৰ বস্তু নহয় এণ্ড নট মেইণ্ট ফৰ জেণ্টেল ফক মানে হৈছে ভদ্ৰ সমাজ যে সংগীত বস্তুটো ভদ্ৰ সমাজৰ বস্তু নহয় ই কেৱল বেয়া সমাজৰ অশ্লীল কিছুমান বস্তু বুলি আইতাই ভাবিছিল চি ছেইড নাথিং আইতাই মোক একো কোৱা নাছিল বাট হাৰ চাইলেঞ্চ কিন্তু আইতাৰ যি নৈশব্দতা বা আইতাই যে মনে মনে আছিল চাইলেণ্ট হৈ আছিল মিণ্ট ডিজএপ্ৰুভেল আইতাই যে মনে মনে আছিল এই কথাটোৱে আমাক কি বুজাইছিল যে আইতাই যে সন্মত হোৱা নাছিল এই কথাটো মই বুজি পাইছিলোঁ চি ৰেয়াৰলি টক টু মি আফটাৰ ডেট তাৰপিছত আইতাই মোক ৰেয়াৰলি কেতিয়াবাহে আইতাই মোৰ সৈতে কথা বতৰা পাতিবলৈ লৈছিল অৰ্থাৎ আইতাই মোৰ সৈতে কথা বতৰা পতা বন্ধ কৰিছিল হুৱেন আই ৱেণ্ট আপ টু ইউনিভাৰ্চিটি মই যেতিয়া ইউনিভাৰ্চিটি পৰ্যায় পাইছিলোঁগৈ আই ৱাজ গিভেন এ ৰুম অফ মাই অ'ন মোক এটা নিজাকৈ কোঠা দিয়া হ'ল দ্য কমন লিংক অফ ফ্ৰেণ্ডশ্বিপ ৱাজ স্নেপড আৰু তাৰ ফলত কি হ'ল দ্য কমন লিংক যি আমাৰ আইতা আৰু মোৰ লগ পোৱাৰ যিটো এটা কমন লিংক আছিল অৰ্থাৎ ইমান দিনে আইতা আৰু মই একেটা ৰুম শ্বেয়াৰ কৰিছিলোঁ গতিকে আমাৰ কি হৈছিল সদায় আমি এজনে আনজনক লগ পাই আছিলোঁ কিন্তু যেতিয়া মোক এটা কথা নিজাকৈ দি দিয়া হ'ল আমাৰ সেই কমন লিংকটো কি হৈ গ'ল ৱাজ স্নেপড মানে হৈছে ভাঙি যোৱা আমাৰ সেই কমন লিংকটো ভাঙি গ'ল মাই গ্ৰেণ্ডমাদাৰ একচেপ্টেড হাৰ ছেক্লুজন আইতাই কি কৰিছিল গ্ৰহণ কৰিছিল হাৰ ছেক্লুজন অৰ্থাৎ আইতাৰ যিটো সেই নিসংগতা সেই নিৰ্জনতা মোৰ পৰা যে আঁতৰি আহিছিল আইতা সেই কথাটোক আইতাই কি কৰিছিল গ্ৰহণ কৰিছিল উইথ ৰেজিগনেশ্যন আইতাই সেইটো সহজে মানি লৈছিল চি ৰেয়াৰলি লেফ্ট হাৰ স্পিনিং হুইল মানে হৈছে যঁতৰ আৰু ৰেয়াৰলি মানে হৈছে কাচিত বা কদাচিত যে আইতাই ইয়াৰ পিছৰ পৰা কি হ'ল কেতিয়াবাহে বা কদাচিতহে আইতাই যঁতৰটো এৰিবলৈ ল'লে টু টক টু এনি ওৱান আইতাই ইয়াৰ পিছৰ পৰা কি হ'ল খুব কমেইহে যঁতৰটো এৰি কাৰোবাৰ সৈতে কথা পাতিবলৈ ল'লে অৰ্থাৎ আইতাই যঁতৰটো একেবাৰে লগ নেৰা হ'ল ফ্ৰম ছানৰাইজ টু ছানছেট বেলি উঠাৰ পৰা বেলি ডুবালৈকে চি ছেট বাই হাৰ হুইল স্পিনিং আইতাই কি কৰে সেই
যঁতৰটো কাষতে বহি থাকে এণ্ড ৰিচাইটিং প্ৰেয়াৰ্ছ, আৰু আইতাই কি কৰে যঁতৰ কাম কৰি থাকে আৰু মুখেৰে প্ৰাৰ্থনা আওৰাই থাকে। অনলি ইন দ্য আফটাৰনুন, বিয়লিৰ ভাগত কি হয় আবেলি, চি ৰিলেক্সড, আইতাই কিছু জিৰণি লয়, আৰু সেই জিৰণি কিয় লয়, ফৰ এ হোৱাইল, এটা মুহূৰ্তৰ বাবে জিৰণি লয়, টু ফিড দ্য স্পেৰ'জ, আবেলি সময়ত আইতাই কিছু সময় জিৰণি লয় এইটো কাৰণেই যে ঘৰচিৰিকাবিলাকক আহাৰ খুৱাব লাগে। হোৱাইল চি ছেট ইন দ্য বাৰাণ্ডা, আৰু আইতাই যেতিয়া বাৰাণ্ডাত বহি লৈছিল, ব্ৰেকিং দ্য ব্ৰেড ইনটু লিটিল বিটছ, আৰু ব্ৰেডবিলাক কি কৰিছিল সৰু সৰু টুকুৰা কৰি আইতাই ভাঙিছিল। হাণ্ড্ৰেডছ অফ লিটিল বাৰ্ডছ, শ শ সৰু সৰু চৰাই, ঘৰচিৰিকা চৰাইটো একেবাৰে সৰু নহয় জানো, গতিকে সৰু সৰু চৰাইবিলাকে কি কৰিছিল, কালেক্টেড এৰাউণ্ড হাৰ, আইতাৰ চাৰিওফালে সিহঁতে বেৰি ধৰিছিল। ক্ৰিয়েটিং এ ভেৰিটেবল বেডলাম অফ চেৰাপিংছ, চেৰাপিংছ মানে হৈছে চৰাইৰ মাত, আৰু সিহঁতে কি কৰিছিল খুব এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল। ভেৰিটেবল বেডলাম মানে হৈছে বহুত বেছি হুলস্থুল। ছাম কেম এণ্ড পাৰ্চড অন হাৰ লেগছ, এই চৰাইবিলাকৰ কিছুমানে কি কৰিছিল, সিহঁতে আহিছিল এণ্ড পাৰ্চড অন হাৰ লেগছ, পাৰ্চ মানে হৈছে বহি লোৱা, আৰু সিহঁতে ক'ত বহি লৈছিল, অন হাৰ লেগছ, আইতাৰ ভৰিৰ ওপৰত বহি লৈছিল। আদাৰ্ছ অন হাৰ শ্ব'ল্ডাৰ্ছ, আন কিছুমানে আইতাৰ কান্ধৰ ওপৰত বহি লৈছিল। ছাম ইভেন ছেট অন হাৰ হেড, আনকি কিছুমান ঘৰচিৰিকা চৰাই কি কৰিছিল, আইতাৰ মূৰৰ ওপৰতো সিহঁতে বহি লৈছিল। চি স্মাইল্ড, আৰু যেতিয়া সিহঁতে চৰাইবোৰে এনেকৈ আইতাৰ গোটেই গাৰ ওপৰত আহি বহি লৈছিল, আইতাই কি কৰিছিল, স্মাইল্ড মানে হাঁহিছিল। বাট নেভাৰ শ্বুড দেম এৱে, কিন্তু কেতিয়াও আইতাই চৰাইবিলাকক চু বুলি খেদি দিয়া নাছিল। ইট ইউজ টু বি দ্য হেপিয়েষ্ট হাফ আৱাৰ অফ দ্য ডে ফৰ হাৰ, আৰু এই যে আধা ঘণ্টা সময়, যি সময় আইতাই চৰাইবোৰক আহাৰ খুৱাবৰ বাবে আহিছিল, সেইটোৱে আছিল কি আইতাৰ দিনটোৰ আটাইতকৈ সুখী আধা ঘণ্টা সময়। When I decided to go abroad, decided মানে হৈছে সিদ্ধান্ত লোৱা, when I decided to go abroad, abroad মানে বিদেশ, মই যেতিয়া বিদেশলৈ যোৱাৰ সিদ্ধান্ত ল'লোঁ, ফৰ ফাৰ্ডাৰ ষ্টাডিজ, উচ্চ শিক্ষাৰ বাবে, আই ৱাজ চিয়'ৰ, মই চিয়'ৰ আছিলোঁ, মাই গ্ৰেণ্ডমাদাৰ উড বি আপছেট, আপছেট মানে হৈছে মনটো বেয়া কৰা, আৰু মই চিয়'ৰ আছিলোঁ যে যেতিয়া মই বিদেশলৈ যোৱাৰ সিদ্ধান্ত লৈছিলোঁ উচ্চ শিক্ষাৰ বাবে, আৰু মই কথাটো চিয়'ৰ আছিলোঁ যে মোৰ সেই সিদ্ধান্তত আইতাৰ মনটো বেয়া হ'ব, বা আইতাই সেই সিদ্ধান্ত ভাল নাপাব। আই উড বি এৱে ফৰ 5 years, মই 5 বছৰ ধৰি আঁতৰি থাকিম, বিদেশত থাকিম। এণ্ড এট হাৰ এজ, আৰু আইতাৰ এতিয়া যি বয়স, ওৱান কুড নেভাৰ টেল, কোনেও ক'ব নোৱাৰে যে 5 বছৰৰ পিছত ঘূৰি আহি মই আইতাক দেখা পাম নে নাই। বাট মাই গ্ৰেণ্ডমাদাৰ কুড, কিন্তু মোৰ আইতা জীয়াই আছিল, সেই 5 বছৰলৈকে মোৰ আইতা জীয়াই আছিল। চি ৱাজ নট ইভেন চেণ্টিমেণ্টেল, আইতা আনকি চেণ্টিমেণ্টেল হোৱা নাছিল, বা খুব বেছি আৱেগপ্ৰৱণ হৈ উঠা নাছিল। মই যেতিয়া বিদেশলৈ গুচি যাবলৈ ওলাইছিলোঁ 5 বছৰৰ বাবে, আইতা বৰ বেছি আৱেগপ্ৰৱণ হৈ উঠা নাছিল। চি কেম টু লিভ মি এট এ ৰেলৱে ষ্টেচন, চি কেম টু লিভ মি, লিভ মানে হৈছে এৰি যোৱা, যে আইতাই মোক ৰেল ষ্টেচনত এৰিবলৈগৈ আহিছিল, এটা ৰেলৱে ষ্টেচন, বাট ডিড নট টক অৰ শ্ব' এনি ইম'শ্যন, বাট ডিড নট টক, কিন্তু আইতাই কোনো কথা কোৱা নাছিল। এণ্ড অৰ শ্ব' এনি ইম'শ্যন, শ্ব' মানে হৈছে দেখুওৱা, এনি ইম'শ্যন মানে হৈছে আৱেগ, আৰু আইতাই যদিও মোক ৰেলৱে ষ্টেচনত আগবঢ়াবলৈ আহিছিল, কিন্তু আইতাই কোনো কথা কোৱা নাছিল, বা কোনো ধৰণৰ আৱেগ আইতাই প্ৰদৰ্শন কৰা নাছিল বা দেখুওৱা নাছিল। হাৰ লিভছ মুভড ইন প্ৰেয়াৰ, আইতাৰ উৎকেইটাই তেতিয়া কি কৰি আছিল, প্ৰাৰ্থনা কৰি আছিল। হাৰ মাইণ্ড ৱাজ লষ্ট ইন প্ৰেয়াৰ, আইতাৰ মাইণ্ড মানে হৈছে মন, আইতাৰ মনটো লষ্ট হেৰাই গৈছিল, ক'ত হেৰাই গৈছিল, ইন প্ৰেয়াৰ, আইতাৰ মনটো প্ৰাৰ্থনাৰ মাজত হেৰাই গৈছিল। হাৰ ফিংগাৰ্ছ ৱেৰ বিজি টেলিং দ্য বিটছ অফ হাৰ ৰজাৰী, হাৰ ফিংগাৰ্ছ ৱেৰ বিজি, আইতাৰ আঙুলিবোৰ বিজি আছিল, ব্যস্ত হৈ আছিল, ক'ত ব্যস্ত হৈ আছিল, টেলিং দ্য বিটছ অফ হাৰ ৰজাৰী, আইতাৰ ৰজাৰী মানে হৈছে ৰুদ্ৰাক্ষৰ মালা, আইতাৰ যিডাল ৰুদ্ৰাক্ষৰ মালা লৈ আছিল, সেই মালাডালৰ মণিবোৰ গণতি কৰি বা গণনা কৰি আইতাৰ আঙুলিবোৰ ব্যস্ত হৈ আছিল। চাইলেণ্টলি, নিশব্দে, চি কিছড মাই ফৰহেড মানে হৈছে কপাল, আৰু কোনো শব্দ নকৰাকৈ আইতাই কি কৰিলে, চাইলেণ্টলি মোৰ কপালত এটা চুমা খালে। এণ্ড হুৱেন আই লেফ্ট, আৰু যেতিয়া মই গুচি গৈছিলোঁ ৰেলত উঠি, আই চেৰিছড দ্য মষ্ট ইম্প্ৰিণ্ট, চেৰিছ মানে হৈছে খুব যতনেৰে সাঁচি ৰখা, আৰু মই সেই যতনেৰে সাঁচি ৰাখিছিলোঁ, কি সাঁচি ৰাখিছিলোঁ, দ্য মষ্ট ইম্প্ৰিণ্ট, মষ্ট মানে হৈছে সেমেকা, ইম্প্ৰিণ্ট মানে হৈছে ছাপ, সেই আইতাৰ ওঠৰ যি সেমেকা ছাপ, সেই ছাপটো মই মোৰ মনত সযতনে সাঁচি ৰাখিছিলোঁ। এজ পাৰহেপছ দ্য লাষ্ট চাইন অফ ফিজিকেল কণ্টেক্ট বিটুইন আছ, কাৰণ মই ভাবিছিলোঁ যে এইটো হ'ব পাৰে লাষ্ট চাইন অফ ফিজিকেল কণ্টেক্ট, শেষ চিন অফ ফিজিকেল কণ্টেক্ট, আইতাৰ যি শাৰীৰিক স্পৰ্শ, সেই শাৰীৰিক স্পৰ্শৰ এইটো এটা শেষ চিহ্ন হিচাপে মই মোৰ বুকুৰ মাজত সযতনেৰে সাঁচি ৰাখিছিলোঁ।
বাট ডেট ৱাজ নট চ' কিন্তু তেনেকুৱা হোৱা নাছিল আফটাৰ 5 years 5 বছৰৰ পিছত আই কেম বেক হোম মই ঘৰলৈ উভতি আহিছিলোঁ এণ্ড ৱাজ মেড বাই হাৰ এট দ্য ষ্টেচন আৰু আহি পেলাই মই আইতাক ক'ত লগ পাইছিলোঁ আই মেড বাই হাৰ এট দ্য ষ্টেচন মই আকৌ 5 বছৰ পিছত মই যেতিয়া ঘৰলৈ উভতি আহিছিলোঁ আইতাক মই তেতিয়া ষ্টেচনতে লগ পাইছিলোঁ চি ডিড নট লুক এ ডে অল্ডাৰ আৰু এই 5 বছৰ পিছত যে মই আইতাক লগ পালোঁ সেইদিনাখনো আইতাক এদিনো বেছি বুঢ়ী হোৱা যেন লগা নাছিল চি ষ্টিল হেড ন' টাইম ফৰ ৱৰ্ডছ এতিয়াও আইতাৰ কথা কোৱাৰ বাবে সময় নাছিল এণ্ড হোৱাইল চি ক্লেস্পড মি ইন হাৰ আৰ্মছ আৰু যেতিয়া আইতাই মোক কি কৰিছিল ক্লেস্প মানে হৈছে সাৱটি ধৰা আৰু যেতিয়া মোক আইতাই কি কৰিছিল সাৱটি ধৰিছিল ইন হাৰ আৰ্মছ আইতাই যেতিয়া মোক দুবাহুৰে সাৱটি ধৰিছিল আই কুড হিয়েৰ মই শুনিবলৈ পাইছিলোঁ হাৰ ৰিচাইটিং হাৰ প্ৰেয়াৰ্ছ আইতাই তেতিয়াও মনৰ ভিতৰতে মুখৰ ভিতৰতে প্ৰাৰ্থনা আওৰাই থকা মই শুনিবলৈ পাইছিলোঁ ইভেন অন দ্য ফাৰ্ষ্ট ডে অফ মাই এৰাইভেল মানে আহি পোৱা আনকি মই আহি পোৱাৰ প্ৰথম দিনটোতো হাৰ হেপিয়েষ্ট মমেণ্টছ ৱেৰ আইতাৰ আটাইতকৈ সুখৰ সময়টো আছিল কি আছিল উইথ হাৰ স্পেৰ'জ আইতাই আনকি মই ঘৰলৈ আহি পোৱাৰ দিনাও আইতাৰ আটাইতকৈ সুখৰ সময়খিনি কাৰ সৈতে কটাইছিল আইতাই চৰাই জাকটোৰ সৈতে কটাইছিল হুম চি ফেড লংগাৰ আৰু সেইদিনাখন কি হৈছিল আইতাই বহুত দেৰি সময়লৈকে দীঘলীয়া সময়লৈকে সিহঁতক আহাৰ খুৱাইছিল উইথ ফ্ৰিভিলাছ ৰিভিউক মানে হৈছে গালি বা তিৰস্কাৰ ফ্ৰিভিলাছ মানে লঘু বা মৃদু আইতাই সিহঁতক মৃদু তিৰস্কাৰ কৰিছিল বা লঘুভাৱে সিহঁতক গালি দিছিল অৰ্থাৎ মৰমেৰে গালি দিছিল চৰাইবিলাকক আৰু সিহঁতক বহুত দীঘলীয়া সময় ধৰি সেইদিনাখন আইতাই চৰাইবোৰক আহাৰ খুৱাইছিল ইন দ্য ইভিনিং এ চেঞ্জ কেম অভাৰ হাৰ বিয়লিৰ ভাগত আইতাৰ মাজত কিছু পৰিৱৰ্তন দেখিবলৈ পোৱা গ'ল চি ডিড নট প্ৰে সেইদিনাখন আইতাই প্ৰাৰ্থনা কৰা নাছিল চি কালেক্টেড দ্য ওমেন সেইদিনাখন আইতাই কালেক্টেড মানে গোটোৱা সেইদিনাখন আইতাই কাক গোটালে দ্য ওমেন অফ দ্য নেইবাৰহুড মানে হৈছে চুবুৰীয়া সেইদিনাখন চুবুৰীয়া যিমানবোৰ মাইকী মানুহ আছিলে আইতাই সকলোকে গোটালে গট এন অল্ড ড্ৰাম এটা পুৰণা ঢোল গোটাই ল'লে এণ্ড ষ্টাৰ্টেড টু চিং মানে হৈছে গান গোৱা আৰু আইতাই কি কৰিবলৈ ল'লে গীত গাবলৈ আৰম্ভ কৰিলে ফৰ ছেভাৰেল আৱাৰ্ছ কেইবা ঘণ্টা ধৰি চি থাম্পড দ্য চেগিং স্কিনছ অফ দ্য ডাইলেপিডেটেড ড্ৰাম ফৰ ছেভাৰেল আৱাৰ্ছ কেইবা ঘণ্টা ধৰি চি থাম্প মানে চাপৰ মাৰা বা বজোৱা দ্য চেগিং স্কিনছ যিহেতু ঢোলটো পুৰণা আছিলে কি হৈছিল দ্য চেগিং স্কিন মানে হৈছে চামৰা আৰু চেগিং মানে হৈছে একদম ঢিলা হৈ যোৱা আৰু আইতাই কি কৰিছিল একদম সেই ঢিলা হৈ যোৱা চামৰাখনতে আইতাই কেইবা ঘণ্টা ধৰি চাপৰ দিছিল বা বজাইছিল অফ দ্য ডাইলেপিডেটেড ড্ৰাম ডাইলেপিডেটেড মানে জৰাজীৰ্ণ সেই জৰাজীৰ্ণৰ ঢোলটোৰ ওলমি যোৱা ছালখনত আইতাই কেইবা ঘণ্টা ধৰি চাপৰ দিছিল বা আইতাই বজাইছিল আৰু গান গাইছিল এণ্ড দ্য চেং অফ দ্য হোম কামিং ৱাৰিয়ৰ মানে হৈছে যোদ্ধা আৰু যুদ্ধ জয় কৰি যেতিয়া যোদ্ধাসকল ঘৰলৈ উভতি আহে তেতিয়া যি গীত গোৱা হয় আইতাক সেইদিনাখন সেই ধৰণৰ গীত গাইছিল উই হেড টু পাৰ্চুৱেট মানে ৰাজি কৰোৱা মান্তি কৰোৱা আমি আইতাক কোনো মতেহে সৈমান কৰাব লগা হৈছিল বা মান্তি কৰাব লগা হৈছিল টু ষ্টপ গান ৰখাবৰ কাৰণে টু এভইড অভাৰ ষ্ট্ৰেইনিং মানে হৈছে অত্যাধিক শ্ৰম আইতাৰ যিহেতু অত্যন্ত বুঢ়ী মানুহ আছিল আইতাৰ বেছি পৰিশ্ৰম হয় বুলি বেছি কষ্ট হয় বুলি আমি কোনোমতে আইতাক গান গোৱাৰ পৰা বিৰত কৰিবলগীয়া হৈছিল বা ৰখাবলগীয়া হৈছিল ডেট ৱাজ দ্য ফাৰ্ষ্ট টাইম আৰু সেইটো আছিল প্ৰথমবাৰ চিন্স আই হেড ন'ন হাৰ যেতিয়াৰ পৰা মই আইতাক দেখিছোঁ তেতিয়াৰ পৰাই সেইদিনাখন প্ৰথমবাৰৰ বাবে কি হৈছিল ডেট চি ডিড নট প্ৰে আইতাই সেইদিনাখন জীৱনত প্ৰথমবাৰৰ বাবে প্ৰাৰ্থনা কৰা নাছিল তো নেক্সট মৰ্ণিং পিছদিনাখন ৰাতিপুৱা চি ৱাজ টেকেন ইল মানে হৈছে বেমাৰ হোৱা বা অসুস্থ হোৱা আৰু পিছদিনাখন ৰাতিপুৱাই কি হ'ল আইতা বেমাৰ হ'ল আইতা অসুস্থ হৈ পৰিল ইট ৱাজ এ মাইল্ড ফিভাৰ মাইল্ড মানে হৈছে পাতল ইট ৱাজ এ মাইল্ড ফিভাৰ এইটো এটা সাধাৰণ জ্বৰ আছিল এণ্ড এটা ডাক্তৰ টল্ড আছ আৰু ডাক্তৰে আমাক কৈছিল যে ইট উড গ' যে সোনকালে সেই জ্বৰটো গুচি যাব বাট মাই গ্ৰেণ্ড মাদাৰ থট ডিফাৰেণ্টলি কিন্তু মোৰ আইতা কি হৈছিল থট ডিফাৰেণ্টলি আইতাই কথাটো বেলেগ ধৰণে ভাবিছিল চি টল্ড আছ ডেট আইতাই আমাক কৈছিল যে হাৰ এণ্ড ৱাজ নিয়েৰ আইতাই আমাক কি বুলি কৈছিল যে তেওঁৰ জীৱনৰ শেষ মুহূৰ্তটো আহি উপস্থিত হৈছে চি ছেইড ডেট আৰু আইতাই কৈছিল যে চিন্স অনলি এ ফিউ আৱাৰ্ছ বিফ'ৰ দ্য ক্ল'জ অফ দ্য লাষ্ট চেপ্টাৰ অফ হাৰ লাইফ আৰু আইতাই আমাক লগতে কি বুলি কৈছিল যে চিন্স অনলি এ ফিউ আৱাৰ্ছ মাত্ৰ কেইঘণ্টামানহে বাকী আছিল কিহৰ বাবে বিফ'ৰ দ্য ক্ল'জ অফ দ্য লাষ্ট চেপ্টাৰ ক্ল'জ মানে হৈছে বন্ধ হোৱা লাষ্ট চেপ্টাৰ মানে শেষ অধ্যায় আইতাৰ অফ হাৰ লাইফ
আইতাৰ জীৱনৰ শেষ অধ্যায়টোৰ সামৰণি কৰিবৰ বাবে মাজত আৰু কেইটামান ঘণ্টাহে বাকী আছিল এইবুলি আইতাই আমাক কৈছিল। চি হেড অমিটেড টু প্ৰে, অমিটেড মানে নোহোৱা হৈ যোৱা, হেৰাই যোৱা, আৰু আইতা কি হৈছিল সেইবাবে প্ৰাৰ্থনাৰ মাজতে আইতা হেৰাই গৈছিল। চি ৱাজ নট গয়িং টু ৱেষ্ট এনি মোৰ টাইম টকিং টু আছ, চি ৱাজ নট গয়িং টু ৱেষ্ট মানে হৈছে নষ্ট কৰা, আৰু আইতাই নষ্ট কৰিব বিচৰা নাছিল এনি মোৰ টাইম, চি ৱাজ নট গয়িং টু ৱেষ্ট এনি মোৰ টাইম টকিং টু আছ, আৰু আইতাই আমাৰ সৈতে কথা পাতি আৰু সময় নষ্ট কৰিব বিচৰা নাছিল। উই প্ৰটেষ্টেড, আমি প্ৰতিবাদ কৰিছিলোঁ, আমি আইতাৰ কথাৰ প্ৰতিবাদ কৰিছিলোঁ। বাট চি ইগনৰ্ড আৱাৰ প্ৰটেষ্ট, বাট চি ইগনৰ্ড, কিন্তু আইতাই কি কৰিছিল, ইগন'ৰ কৰিছিল, গুৰুত্ব দিয়া নাছিল বা অগ্ৰাহ্য কৰিছিল আৱাৰ প্ৰটেষ্ট, আমাৰ যি প্ৰতিবাদ আছিল প্ৰতিবাদক আইতাই গুৰুত্ব দিয়া নাছিল বা অগ্ৰাহ্য কৰিছিল। চি লে পিচফুলি, লে মানে পৰি থকা, চি লে পিচফুলি, আইতাই খুব প্ৰশান্তিৰে বা শান্তিৰে শুই আছিল। ক'ত শুই আছিল? ইন বেড, বিচনাত আইতাই পৰি আছিল। প্ৰেয়িং এণ্ড টেলিং হাৰ বিটছ, আৰু আইতাই কি কৰি আছিল? প্ৰাৰ্থনা কৰি আছিল আৰু ৰুদ্ৰাক্ষৰ মালাডাল জপ কৰি আছিল। ইভেন বিফ'ৰ উই কুড ছাছপেক্ট মানে হৈছে সন্দেহ কৰা, আৰু আমি আনকি সন্দেহ কৰিবলৈ পোৱাৰ আগতেই হাৰ লিপছ ষ্টপড মুভিং, আইতাৰ ওঠবোৰ লৰচৰ কৰা বন্ধ হৈ গৈছিল। এণ্ড দ্য ৰজাৰী ফেল ফ্ৰম হাৰ লাইফলেছ ফিংগাৰ্ছ, আৰু এণ্ড দ্য ৰজাৰী, আৰু আইতাৰ হাতত যি ৰুদ্ৰাক্ষৰ মালা আছিল, ফেল ফ্ৰম হাৰ লাইফলেছ ফিংগাৰ্ছ মানেতো গম পাইছা, আঙুলি, লাইফলেছ মানে হৈছে প্ৰাণহীন, আৰু আইতাৰ প্ৰাণহীন আঙুলিৰ পৰা ৰুদ্ৰাক্ষৰ মালাডাল সৰি পৰিছিল। এ পিচফুল পেলৰ স্প্ৰেড অন হাৰ ফেচ, এ পিচফুল, এটা প্ৰশান্তিময় পেলৰ মানে হৈছে ৰংহীন, বিবৰ্ণ, অত্যন্ত শেঁতা, আৰু আইতাৰ মুখখন কি হৈছিল? এটা অত্যন্ত শেঁতা ৰং আৰু এটা প্ৰশান্তিৰ ভাৱেৰে কি হৈছিল? অন হাৰ ফেচ, স্প্ৰেড অন হাৰ ফেচ, আইতাৰ মুখত এটা অত্যন্ত শেঁতা আৰু প্ৰশান্তিৰ ভাৱ বিয়পি পৰিছিল। এণ্ড উই নিউ, আৰু আমি জানিছিলোঁ ডেট চি ৱাজ ডেড, যে আইতাৰ মৃত্যু হৈছে। উই লিফটেড হাৰ অফ দ্য বেড, আৰু আইতা যেতিয়া মৃত্যু হ'ল আমি কি কৰিলোঁ? উই লিফটেড হাৰ অফ দ্য বেড, আমি আইতাক বিচনাৰ পৰা উঠাই লৈ আহিলোঁ। এজ ইজ কাষ্টমাৰী মানে হৈছে নীতি নিয়ম, আমাৰ নিয়ম অনুসৰি আমি কি কৰিলোঁ? আইতাক বিচনাৰ পৰা উঠাই আনিলোঁ। লেইড হাৰ অন দ্য গ্ৰাউণ্ড মানে হৈছে মজিয়া, আৰু আমি কি কৰিলোঁ? লেইড মানে হৈছে শুৱাই দিয়া, আৰু আমি আইতাক মজিয়াত শুৱাই দিলোঁ। এণ্ড কভাৰ্ড হাৰ উইথ এ ৰেড শ্ৰাউড মানে হৈছে শৱ ঢকা কাপোৰ, আৰু আমি কি কৰিলোঁ? এণ্ড কভাৰ্ড, আমি ঢাকি দিলোঁ, কভাৰ্ড হাৰ উইথ এ ৰেড শ্ৰাউড, এখন ৰঙা ৰঙৰ কাপোৰেৰে আমি আইতাৰ মৃতদেহটো আমি ঢাকি দিলোঁ। আফটাৰ এ ফিউ আৱাৰ্ছ অফ মৰ্ণিং, আৰু আমি কেইবা ঘণ্টা ধৰি মৰ্ণিং মানে হৈছে শোক প্ৰকাশ কৰা, দুখ কৰা বা কন্দা কটা কৰা, আমি কেইবা ঘণ্টা ধৰি কন্দা কটা কৰিলোঁ। আৰু তাৰপাছত কি হ'ল? উই লেফ্ট হাৰ এলন, আমি আইতাৰ মৃতদেহটো অকলে এৰি থৈ গুচি আহিলোঁ। কিয় গুচি আহিলোঁ? টু মেক এৰেঞ্জমেণ্টছ মানে হৈছে যা যোগাৰ কৰা, ফৰ হাৰ ফিউনাৰেল মানে হৈছে শেষকৃত্য, আইতাৰ অন্ত্যেষ্টিক্ৰিয়াৰ বাবে যিহেতু যা যোগাৰ কৰিব লাগিব, আমি আইতাক অকলে এৰি থৈ আমি গুচি আহিছিলোঁ। ইন দ্য ইভিনিং, বিয়লিৰ ভাগত কি হ'ল? উই ৱেণ্ট টু হাৰ ৰুম, আমি আইতাৰ কোঠালৈ উভতি আহিছিলোঁ। উইথ এ ক্ৰুড ষ্ট্ৰেচাৰ মানে হৈছে চাঙি, ক্ৰুড মানে হৈছে যিখন মানে ভালকৈ বনোৱা নহয়, আৰু আমি এখন চাঙি লৈ পেলাই আমি আইতাৰ কোঠালৈ আবেলি উভতি আহিলোঁ। টু টেক হাৰ টু বি ক্ৰিমেটেড মানে হৈছে জ্বলাই দিয়া, শৱ দাহ কৰা, আৰু আমি আইতাৰ যিহেতু আইতাৰ মৃত্যু হৈছে, আইতাৰ শৱ দাহ কৰিব লাগিব, গতিকে আমি এখন চাঙি হাতত লৈ আবেলি আমি আইতাৰ কাষলৈ উভতি আহিলোঁ। দ্য ছান ৱাজ ছেটিং, তেতিয়া বেলি বহিবলৈ ধৰিছিল। এণ্ড হেড লিট হাৰ ৰুম এণ্ড বাৰাণ্ডা, আৰু আইতাৰ কোঠাটো আৰু বাৰাণ্ডাখন পোহৰ হৈ উঠিছিল। কিহেৰে পোহৰ হৈ উঠিছিল? উইথ এ ব্লেজ অফ গল্ডেন লাইট, সোণালী পোহৰেৰে, যিহেতু বেলিটো যেতিয়া সাজত বহিবলৈ হয় তাৰ পৰা সোণালী পোহৰ বিকিৰণ হয়, নহয় জানো? আৰু সেই সোণালী পোহৰেৰে আইতাৰ বাৰাণ্ডা আৰু আইতাৰ কোঠাটো পোহৰ কৰি তুলিছিল। উই ষ্টপড হাফ ৱে ইন দ্য কোৰ্টয়াৰ্ড মানে হৈছে চোতাল, আৰু আমি চোতালতে আহি কি হ'ল? আমি আইতাৰ কোঠালৈ আহি আছিলোঁ, আহি থাকোঁতে আমি চোতালতে আমি আধা বাটত ৰৈ গ'লোঁ। অল অভাৰ দ্য বাৰাণ্ডা, গোটেই বাৰাণ্ডা জুৰি। এণ্ড ইন হাৰ ৰুম, আৰু আইতাৰ কোঠাটো। ৰাইট আপ টু হুৱেৰ চি লে ডেড, একদম সেই ঠাইটোলৈকে যি ঠাইত আইতা মৃতদেহটো শুৱাই থোৱা হৈছিল। এণ্ড ষ্টিফ ৰেপড ইন দ্য ৰেড শ্ৰাউড, আৰু আইতাৰ মৃতদেহটো কি কৰা হৈছিল? ষ্টিফ ৰেপ মানে হৈছে মেৰিয়াই দিয়া, আমি খুব টানকৈ মৃতদেহটো ৰঙা কাপোৰেৰে মেৰিয়াই থোৱা আছিল। থাউজেণ্ডছ অফ স্পেৰ'জ, হাজাৰ স্পেৰ' মানেতো গম পাইছে ঘনচিৰিকা চৰাই,
হাজাৰ হাজাৰ ঘৰচিৰিকা চৰাই ছেট স্কেটাৰ্ড মানে হৈছে সিঁচৰতি হৈ থকা অন দ্য ফ্ল'ৰ। আইতাৰ কোঠাটোৰ আইতাৰ বাৰাণ্ডাত গোটেইখিনি এৰিয়াত কি হৈছিল, আইতাৰ মৃতদেহটোৰ চাৰিওফালে হাজাৰ হাজাৰ ঘৰচিৰিকা চৰাই আহি সিঁচৰতি হৈ আছিল আইতাৰ মৃতদেহটোৰ চাৰিওফালে। দেয়াৰ ৱাজ ন' চিৰাপিং মানে চৰাইৰ মাত। সেইদিনাখন চৰাইবিলাকে চিঞৰ বাখৰ কৰা নাছিল। উই ফেল্ট চৰি ফৰ দ্য বাৰ্ডছ, চৰাইবোৰক দেখি আমাৰ দুখ লাগিছিল। উই ফেল্ট চৰি, আমাৰ বৰ দুখ লাগিছিল, ফৰ দ্য বাৰ্ডছ, চৰাইবোৰৰ বাবে আমাৰ বৰ দুখ লাগিছিল। এণ্ড মাই মাদাৰ, আৰু মোৰ মায়ে কি কৰিছিল, ফেটছ মানে হৈছে লৈ অনা, চাম ব্ৰেড ফৰ ডেভ, সিহঁতৰ বাবে অলপ ব্ৰেড লৈ আহিছিল। চি ব্ৰক ইট ইনটু লিটিল ক্ৰাম্পছ, মায়ে কি কৰিছিল, ব্ৰক মানে ভাঙা বা চিঙা, ইট ইনটু লিটিল ক্ৰাম্পছ মানে হৈছে টুকুৰা, আৰু মায়ে কি কৰিছিল, সৰু সৰু টুকুৰা কৰি ব্ৰেডটো ভাঙিছিল। দ্য ৱে মাই গ্ৰেণ্ড মাদাৰ ইউজ টু, যিদৰে মোৰ আইতাই সিহঁতক দিছিল ঠিক সেইধৰণেই মায়ে ব্ৰেডটো টুকুৰা কৰি ভাঙিছিল। এণ্ড থ্ৰিউ ইট টু ডেম, আৰু সিহঁতলৈ দলিয়াই দিছিল। থ্ৰিউ মানে হৈছে দলিয়াই দিয়া, থ্ৰিউ ইট টু ডেম। দ্য স্পেৰ'জ টুক ন' ন'টিছ অফ দ্য ব্ৰেড, কিন্তু এই চৰাইবিলাকে সেইদিনাখন কি কৰিছিল, স্পেৰ'জ টুক ন' ন'টিছ, কোনো গুৰুত্ব দিয়া নাছিল, অফ দ্য ব্ৰেড, সিহঁতক যে ব্ৰেড খাবলৈ দিয়া হৈছিল, সিহঁতলৈ যে ব্ৰেডৰ টুকুৰা দলিয়াই দিয়া হৈছিল, চৰাইবিলাকে কিন্তু সেইদিনাখন একেবাৰে গুৰুত্ব দিয়া নাছিল। হুৱেন উই কেৰিড মাই গ্ৰেণ্ড মাদাৰ্ছ কৰ্পছ মানে হৈছে মৃতদেহ, আৰু যেতিয়া কি হৈছিল, হুৱেন উই কেৰিড, আমি যেতিয়া কঢ়িয়াই লৈ গৈছিলোঁ, মাই গ্ৰেণ্ড মাদাৰ্ছ কৰ্পছ মানে মই কৈছোঁ মৃতদেহ, আমি যেতিয়া আইতাৰ মৃতদেহটো কঢ়িয়াই লৈ গৈছিলোঁ, দে ফ্লিউ এৱে কুৱাইটলি, ফ্লিউ এৱে মানে উৰি গুচি যোৱা, কুৱাইটলি মানে নিশব্দে। আৰু চৰাইবিলাকে কি কৰিছিল, যেতিয়া আমি আইতাৰ মৃতদেহটো দাহ কৰিবৰ কাৰণে লৈ গুচি গৈছিলোঁ, তেতিয়া চাইলেণ্টলি, কোনো শব্দ নকৰাকৈ চৰাইবিলাকে উৰি গুচি গৈছিল। নেক্সট মৰ্ণিং, পিছদিনা ৰাতিপুৱা, দ্য চুইপাৰ চুৱেপ্ট দ্য ব্ৰেড, চুইপাৰে কি কৰিছিল, চুৱেপ্ট মানে হৈছে সাৰি লৈ যোৱা, দ্য ব্ৰেড ক্ৰাম্পছ মানে হৈছে ব্ৰেডৰ টুকুৰাবোৰ ইনটু দ্য ডাষ্টবিন। পিছদিনাখন ৰাতিপুৱা কি হ'ল, চুইপাৰে সেই ব্ৰেডৰ টুকুৰাবোৰ সাৰি নি ডাষ্টবিনত পেলাই দিছিল। অৰ্থাৎ এই যে ব্ৰেডৰ টুকুৰাবিলাক আমি দিছিলোঁ, সেইদিনাখন কিন্তু চৰাইবিলাকে খুব দুখ কৰিছিল আইতাৰ মৃত্যুত, আৰু সিহঁতে ব্ৰেডবোৰ খোৱা নাছিল, আৰু সেইবাবে কি হৈছিল, ৰাতিপুৱা সেই গোটেইবিলাক আমি সাৰি নি পেলাই ডাষ্টবিনত পেলাই দিবলগীয়া হৈছিল। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ দ্য পৰ্ট্ৰেইট অৱ এ লেডি শীৰ্ষক পাঠটিৰ ওপৰত এইখিনিয়ে আছিল সম্পূৰ্ণ আলোচনা। আশা কৰিছোঁ পাঠটো পঢ়ি ভালদৰে বুজি পোৱাত এই ভিডিঅ'টো তোমালোকৰ বাবে যথেষ্ট সহায়ক হ'ব। আৰু এইখিনিতে তোমালোকক আৰু এটা কথা উল্লেখ কৰি থ'ব বিচাৰিছোঁ যে আমাৰ যিখিনি আমি পৰৱৰ্তী সময়ত আমি তোমালোকৰ অন্যান্য পাঠসমূহো এইদৰে আলোচনা কৰাৰ লগতে যিবোৰ প্ৰশ্ন ইতিমধ্যে আগৰ পৰীক্ষাসমূহত আহি গৈছে, সেই সকলোবোৰ প্ৰশ্ন, ইয়াৰ উত্তৰ, আৰু লগতে তোমালোকৰ এনে কিছুমান প্ৰশ্ন এতিয়াও আছে যে যিবোৰ প্ৰশ্ন এতিয়ালৈকে অহা নাই অথচ যথেষ্ট ইম্পৰ্টেণ্ট, ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে, এনে ভালেখিনি প্ৰশ্ন আমি ইয়াৰ উত্তৰসহ আমি আলোচনা কৰিম। গতিকে যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা, কিয়নো এই পৰৱৰ্তী যিখিনি আলোচনা হ'ব, সেই সকলোবোৰ আলোচনা তোমালোকৰ পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। আৰু লগতে ভিডিঅ'টো কেনে পালা কমেণ্টত জনাবা। আৰু তোমালোকৰ ইয়াৰ বাহিৰেও কিবা জানিবলগীয়া কথা আছে নেকি, তোমালোকৰ মনত এতিয়া কিবা খোকোজা আছে নেকি, কিবা প্ৰশ্ন আছে নেকি, যি সমস্যা আছে তোমালোকে কমেণ্টত উল্লেখ কৰিবা। আমি পৰৱৰ্তী পৰ্যায়ত এই সকলোবোৰ বিষয়ে আমি আলোচনাত সামৰি ল'ব পাৰিম। সকলোকে শুভেচ্ছা জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালদৰে পঢ়া শুনা কৰিবা, সকলোৰে পৰীক্ষা ভাল হওক। আজিলৈ ইমানেই, থেংক ইউ।